4000 হেক্টৰ মানে 4000 স্কয়াৰ কিলোমিটাৰ হ'ব না কিমানখিনি চাওক বনাঞ্চলত যোনখিনি বনাঞ্চলত কেতিয়াও বেদখলৰ প্ৰশ্নই নতুনকৈ বসবাসহে কৰিব নোৱাৰে সেই বসবাস কৰিব নোৱাৰা ঠাইটো যদি তেনেকুৱা তাত তেওঁলোকে সকলো সা সুবিধা দিয়ে হোৱাটো স্বাভাৱিক প্ৰথম কথা হৈছে সকলো ধৰণৰ চৰকাৰী সা সুবিধা বন্ধ কৰিব লাগিব আৰু দ্বিতীয়তে আমি দেখিছো যে প্ৰায়ভাগ যিসকল বেদখল ভূমি আছে সেইখন আমাৰ বাংলাদেশী মূলৰ মানুহে কৰে নাগৰিক হয় নাগৰিক হয় অনাগৰিক হয় সকলো যিয়ে নহয় এতিয়া এইটো আমি দেখিছো আমাৰ জনগাঠনিটো যিটো বদলাই দিছে বিভিন্ন এলেকাত বদলাই দিছে আৰু আমি দেখিছো যে সম্পূৰ্ণ বেদখল কৰিও কোনো লাভত নাথাকো কিয়নো এটা ঠাইৰ পৰা গৈ তেওঁলোকে এটা আন এটা ঠাইলৈ যায় আমাৰ এটাই স্থায়ী সমাধান আছে আৰু স্থায়ী সমাধান হৈছে যে ভূমি সংৰক্ষণ আইনক 6 নম্বৰ দফা কমিটি ইতিমধ্যে দুবছৰ আগতে দিছে 5 বছৰ 2015 চনত মই সুপ্ৰিম কোৰ্টৰ প্ৰতিবেদন দিছো যে 1951 NRC ভিত্তিত এতিয়া NRC আহিলে এখনৰ ভিত্তিত আপোনালোকে কৰক আৰু সংৰক্ষণ কৰক তেতিয়া যেতিয়া এই বেদখলকাৰীয়ে দেখিব যে তেওঁলোকৰ কিয়নো তেওঁলোকে বেদখল কিয় কৰে সম্ভাৱনা যে তেওঁলোকক আগন্তুক দিনত গৈ তেওঁলোকে গৈ তাত স্থায়ীভাৱে তেওঁলোকে অধিকাৰ পাব পত্তা পাব যেতিয়া তেওঁলোকে স্থায়ীভাৱে অধিকাৰ বা পত্তা পাবলৈ কোনো সম্ভাৱনা নাথাকিব তেতিয়া তেওঁলোকে আপোনাৰ আপুনি বেদখল কৰিবলৈ নাহিব আৰু বেদখল কৰিলেও তেওঁলোকক উচ্ছেদ কৰিবলৈ সুবিধা হ'ব তেতিয়া ভূমি আবণ্টন দিয়াৰ প্ৰশ্ন নুঠে কোনো ৰাজনীতিবিদ মুখ্যমন্ত্ৰীয়ে হওক কোনো নেতাই বা চৰকাৰে হওক আবণ্টন দিব নোৱাৰিব যদি তেনেকুৱা এখন আইন থাকে কিন্তু চৰকাৰী বা ফালৰ পৰা বা আইন ফালৰ পৰা সেইটো এটা সম্পূৰ্ণ এটা বাধা আমাৰ সেইকাৰণে দুটা কাম কৰিব লাগিব বেদখলৰ ক্ষেত্ৰত প্ৰথম হৈছে যে সকলো সা সুবিধা বন্ধ কৰক আৰু তেতিয়া বেদখল কৰাবলৈ মানে প্ৰশ্ন নহ'ব আকৰ্ষণ থাকিব আৰু দ্বিতীয়তে এটা স্থায়ী সমাধান হৈছে সংৰক্ষণ ভূমি সংৰক্ষণ কৰিলে 51 NRC প্ৰায়ভাগ যোনখিনি মানুহ আছে এইখিনি এই 51 NRC বা সেইবিলাকত অহা মানুহ নহবই সেইখিনি তেতিয়া আপোনাৰ আপুনি বাদ পাৰিব তো মই এইখিনি মই ক'ব লাগে আৰু বিশেষ তেনেকুৱা মানে এই দুটা কাম কৰিলে মই ভাবো সম্পূৰ্ণ এটা সমাধানৰ সূত্ৰ এটা ওলাই যায় আচ্ছা মই আৰু এটা কথা আপোনাৰ পৰা জানি ল'ম সংক্ষেপতে জানি ল'ম মই পুনৰ কৈছো যে আপোনাৰ হাতত সময় কিছু কম গতিকে মই সংক্ষেপতে আপোনাৰ পৰা জানি ল'ম যে এতিয়া ধৰি লওক আপুনি যিটো সমাধানৰ কথা ক'লে যে এনেকুৱা দুটা সমাধান আছে দুটা অপশ্যনছ আছে যি দুটাই হয়তো এই সমস্যাটো সমাধান কৰিব কিন্তু আপুনি ভাবেনে যে এই কথাখিনিকে চৰকাৰে শুনি তাৎক্ষণিকভাৱে এটা সমাধানৰ পথ উলিয়াবলৈ বুলি আপুনি ভাবেনে আপুনি এনেধৰণে ভাবিব আমি নোৱাৰোনে যে এই সমস্যাটোৱে ধাৰাবাহিকভাৱে আজি বছৰ বছৰ ধৰি এই সমস্যাটোৱে এনেধৰণে গঢ় লৈ উঠিছে এনেধৰণে শিপাই লৈছে যে ইমান সহজ হৈ পৰিবনে এতিয়া চাওক আপুনি যেতিয়া বেদখলকাৰী বা তেওঁলোক যেনেধৰণে আহিছে বাৰে বাৰে আমি কৈ আছোঁ যে তেওঁলোকে বেলেগৰ পৰা আহিছে তেওঁলোক ইয়াৰ নহয়েই গতিকে তেওঁলোকে যিখিনি কাগজ পত্ৰ আহি ইয়াত বনাবহি লাগে সেইখিনি তেওঁলোকে বনাই ল'বগৈ ইমান কম সময়ৰ ভিতৰতে তেওঁলোকে সেইখিনি কাগজ পত্ৰ যেতিয়া থাকি যেতিয়া ডকুমেণ্টেশ্যন হাতত থাকিব ডাঙৰীয়া তাৰ পাছত কি কৰিব পৰা যাব মই সেইটো আপোনাৰ আইনী প্ৰক্ৰিয়াই কেনেধৰণে যাব মই দুটা কথা কৈ আছো প্ৰথম নাগৰিক হলেও অনাগৰিক হলেও আপুনিও ময়ো গৈ এতিয়া কোনো ভূমি বেদখল কৰিব নোৱাৰো সেই আইনগতভাৱে সেইটো সম্পূৰ্ণ অপৰাধ কিন্তু নাগৰিক হয় অনাগৰিক হয় বিদেশী হয় সেইকাৰণে এনেকুৱা বেদখলকাৰী কাগজ পত্ৰ আনিলেও তেওঁলোকে কোনো ধৰণৰ অধিকাৰ নাপায় এতিয়া দ্বিতীয় কথা হৈছে ভূমি আবণ্টনৰ কথা অৰ্থাৎ এই মানুহখিনি সাধাৰণতে কি আকৰ্ষণত আহে যে তেওঁলোকে তাত ভূমি স্থায়ী অধিকাৰ পাব আৰু তেওঁলোকে কাগজ পত্ৰ পাব যে আবণ্টন পাব পাৰিব কিন্তু যদি তেওঁলোকৰ কাগজ পত্ৰ যদি 1951 চনৰ ভিত্তিত আনি দিয়া হয় যোনটো NRCটো এটা প্ৰায়ভাগ ঠিকে আছে এই নতুনকে কৰা NRCটো অলপ বন্ধ হ'ল আছে সেই NRC ভিত্তিত কৰিলে বহুতখিনি এনেকুৱাখিনি মানুহ বাদ পৰি যাব আৰু তাৰপিছত আৰু কটকটীয়া কি ব্যৱস্থা ল'ব পাৰে কিন্তু প্ৰথম পৰ্যায়ত এইটো কৰিলেই তেতিয়া হ'ব আৰু ইতিমধ্যে আমাৰ মুখ্যমন্ত্ৰী যেতিয়া স্বাস্থ্য বহুতকেইটা পৰ্টফলিঅ' লৈ আছিলে সৰ্বানন্দ সোণোৱালৰ চৰকাৰ 21 ডিচেম্বৰত তেওঁলোকক 2019ত ঘোষণা কৰিছিলে তেওঁ কৈছিলে যে কেবিনেটৰ ঘোষণা হৈছে আমি ভূমি হস্তান্তৰ আইন আনিম যে কেৱল ভূমি হস্তান্তৰ খিলঞ্জীয়াৰ কাৰণে হ'ব আৰু খিলঞ্জীয়াৰ মাজত হ'ব পাৰিব সংৰক্ষণ হ'ব সেইটো কৈছিলে যে তাৰ আগন্তুক বিধানসভাতে আনিব ডিচেম্বৰ 2019ত তাৰপিছত কেইবাটাও ইণ্টাৰভিউ ওলাইছে যোনবিলাক ভাইৰেল হৈছে কিন্তু এতিয়া মুখ্যমন্ত্ৰীয়ে তেওঁ এতিয়া কৈছে যে সেইবিলাকত তেওঁ আইনগতভাৱে ভবা বাধা আছে আমুক আছে বুজুক আছে 6 নম্বৰ দফা প্ৰতিবেদনত এজন অৱসৰপ্ৰাপ্ত এজন ন্যায়াধীশ দুজনকে এডভকেট জেনেৰেল প্ৰয়াত আমাৰ নীলাদত্ত ডাঙৰীয়া আৰু 2015 চনত একেটাই মই প্ৰস্তাৱ দিছিলো সেই সুপ্ৰিম কোৰ্টৰ প্ৰতিবেদন এতিয়া তেওঁ হঠাৎ এইবিলাক উলিয়াইছে কথা হৈছে কি এইটো যেতিয়া জাতিৰ স্বাৰ্থ থাকে দেশৰ স্বাৰ্থ থাকে বৃহৎ স্বাৰ্থ যে আমি সংখ্যালঘু হ'ব নালাগে মাটিৰ কাৰণেই তেওঁলোকে আহে মাটিৰ পৰা যদি মাটিৰ অধিকাৰ পোৱাৰ পৰা আমি কোনোমতে তেওঁলোকক আমি বন্ধ কৰিব পাৰোঁ আপোনাৰ আপুনি তেওঁলোকে অহা বন্ধ হ'ব থাকিলেও তেতিয়া যাবলৈ পাৰিছে এইটো এটা স্থায়ী সমাধান
আপনার ধন্যবাদ জানাইছো। আমি আপনার পৰা যিখিনি কথা পাতিলো সেই কথাখিনিকে আমি আধৰি আমি আলোচনা আগবঢ়াই লৈ যাম। মই প্রথমতে করিম ডাঙরিয়া আপনার ওসরলে যাম। আপনালকে আজি আমসু তরফৰ পৰা মুখ্যমন্ত্রীগৰাকী সাক্ষাৎ কৰিছিল, হয় সাক্ষাৎ কৰিছিল, ইয়ালৈ অহাৰ পূৰ্বে আপুনি যেহেতু কৈছিল আপোনালোকে সাক্ষাৎ পালেনে? হয়, আজি আমি মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক অলপ আগতে সাক্ষাৎ কৰিলোঁ। আমি এঘণ্টা জোৰা বৈঠক অনুষ্ঠিত কৰিছোঁ আৰু পূৰ্বতেও আমি যিখিনি দাবী দিছিলোঁ সেই দাবীখিনি আজিও মুখ্যমন্ত্রী ডাঙরিয়াক জনাইছোঁ। আৰু এনেকুৱা ঘটনা কিয় সংঘটিত হ'বলৈ পালে, কিয় আৰক্ষীয়ে গুলি চলাবলগীয়া হ'ল, কিয় দুজনকে মানুহ নিহত হ'বলগীয়া হ'ল বা কিয় এনেকুৱা এটা পৰিৱেশ আহিবলগীয়া হ'ল, এই সমগ্ৰ ঘটনাটোৰ আমি প্ৰথমৰ পৰাই এটা জুডিচিয়েল ইনকোৱাৰী বিচাৰিছিলোঁ। আৰু আজিও মুখ্যমন্ত্রী ডাঙরিয়া কৈছে যিমান সোনকালে পৰা এটা জুডিচিয়েল ইনকোৱাৰী হোৱা উচিত। আৰু যিখিনি মানুহ আজি উচ্ছেদিত হ'ল এই মানুহখিনি যিহেতু ভাৰতীয় নাগৰিক, যিহেতু এইসকল মানুহ অসমৰে বাসিন্দা, এইসকল মানুহক পুনৰ সংস্থাপনৰ ব্যৱস্থাটো কৰিব লাগে। আজি মই কথাখিনি কোৱাৰ আগত উপমান্য হাজৰিকা ডাঙৰীয়াই যিখিনি কথা কৈছে তাৰ মই অলপ আধৰি কথাখিনি কাউণ্টাৰ কৰিবই লাগিব। কাৰণ তেখেতে যেনেকুৱা ধৰণে কৈছে, কাৰণ মানুহ চাওক, মানুহ চৰকাৰী ভূমি সুখত দখল কৰিবলৈ নাযায়। এজন মানুহ সুখৰ কাৰণে বেলেগৰ মাটি দখল বেলেগৰ ঘৰলৈ থাকিবলৈ নাযায়, নিশ্চিতভাৱে কিবা দুখ থাকিব লাগিব, কিবা অসহায় অৱস্থা থাকিব লাগিব। যেতিয়া গৰাখহনীয়া হয়, যেতিয়া গৰাখহনীয়া হয় হাজাৰ হাজাৰ বিঘা যেতিয়া গৰাখহনীয়াৰ কবলত পৰে, প্ৰায় এতিয়াও 30 লাখতকৈ অধিক মানুহ কিন্তু গৰাখহনীয়াৰ কবলত পৰা মানুহ। গতিকে সেই মানুহখিনি যেতিয়া নিজৰ জীৱনটো বচাবৰ কাৰণে হয়তো চৰকাৰী ভূমি ক'ৰবাত যাবলগীয়া পৰিৱেশ হয়, মই ভাবোঁ যে চৰকাৰৰ প্ৰথম আৰু প্ৰধান দায়িত্ব হৈছে যিখন জিলাত এনেকুৱা ধৰণৰ গৰাখহনীয়া হয় সেই জিলাখনৰ কিমান মানুহ গৰাখহনীয়া পীড়িত হয়, গৃহহীন হ'ল। যদি চৰকাৰ আজি এই চৰকাৰখনে নহয় আগৰ চৰকাৰবিলাকেও যদি এই ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন যে আজি বঙাইগাঁও জিলাত ধৰক 50টা মানুহ এইবাৰ বানপানী গৃহহীন হৈছে, গতিকে তেওঁলোকক বঙাইগাঁও জিলাৰে কোনো এখন ঠাইত সংস্থাপিত কৰা হওক, যদি এই প্ৰচেছবিলাক যদি আগৰ চৰকাৰে হওক বা বৰ্তমান চৰকাৰবিলাকে যদি ল'লেহেঁতেন, মই ভাবোঁ যে এনেকুৱা ধৰণে কোনো মানুহেই তেনেহ'লে হয় মানে চৰকাৰী ভূমি দখল কৰিবলগীয়া পৰিৱেশ নহ'লহেঁতেন। আজি উপমান্য হাজৰিকা ডাঙৰীয়া এনেকুৱা এটা কথা কৈছে যে এইসকল মানুহক যেন ৰাস্তাত ক'ৰবাত ডিঙি চেপি মাৰি পেলোৱাটো উচিত, তাৰমানে তেওঁলোকক সংস্থাপিত কৰিব নালাগে, তেওঁলোকক অপৰাধীও বনাব লাগে, চব কৰিব লাগে। এইসকল মানুহ যাব ক'ত, থাকিব ক'ত? গতিকে কল্যাণকামী ৰাষ্ট্ৰ এখনৰ মূল মন্ত্ৰটো কি আছে? অন্য বস্ত্ৰৰ বাসস্থান। গতিকে অন্য বস্ত্ৰৰ বাসস্থান যেতিয়া তেওঁলোকৰ নদীয়ে লৈ গৈছে, প্ৰথম দায়িত্বটো হ'ব ৰাষ্ট্ৰখনৰ, ৰাজ্যখনৰ দায়িত্ব হ'ব যে এই মানুহখিনিক বাসস্থান দিয়াটো। যিহেতু বাসস্থান তেওঁলোকে চৰকাৰে দিয়া নাই, হয়তো তেওঁলোকৰ নিজৰ জীৱনটো ৰক্ষা কৰিবৰ কাৰণে তাতে ৰৈ গৈছে। গতিকে চৰকাৰে আগতীয়াভাৱে এই মানুহখিনিক এটা সংস্থাপিত ব্যৱস্থা কৰিলে আজি এই পৰিৱেশটো নাহিলেহেঁতেন। গতিকে এনেকুৱা পৰিৱেশ মই ভাবোঁ যে চৰকাৰবিলাকৰ, যি চৰকাৰে নহওক, এই চৰকাৰবিলাকৰ পলিচিৰ ভুলৰ কাৰণে আজি এনেকুৱা ধৰণৰ এটা পৰিৱেশ হৈ আজি অভিযোগ উঠিছে। বা অভিযোগৰ কথা কৈছো দেই, কিছু অভিযোগ আছে যে তেওঁলোক বাহিৰৰ পৰা বহিৰাগত বুলি কৈছে। আপুনি কৈছে তেওঁলোক ভাৰতীয়, গতিকে আপুনি কি ভিত্তিত কথাটো ক'লে? চাওক, আজিৰ ডেটত নাগৰিকত্ব প্ৰমাণ আপুনিও কৰিব নোৱাৰে, মই কৰিব নোৱাৰোঁ, এটা ছিষ্টেমত যাব লাগিব। এনআৰচিৰ কাম চলি আছে, এনআৰচিৰ কাম এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই, তাৰমানে দখল কৰি থাকিব পাৰে। আজি আপুনি ভাৰতীয় নাগৰিক বুলি কেনেকে, আপুনি বিদেশী বুলি কেনেকে ক'ব তেওঁলোকক? আজি মই গুৱাহাটীত বহি চৰকাৰী মাটি দখল কৰাৰ কথাটো আপোনালোকে সেই কথাটোত কি বুলি কয়? একদম মাটি মহক বেদখলটো আমি কেতিয়াও নিবি, চৰকাৰী ভূমি দখল কৰাটো আমি বিচাৰো। কি প্ৰক্ৰিয়া ইয়েছ, আমি কৈছো আলাপ আলোচনাৰ জৰিয়তে এই মানুহখিনি কৰ কেনেকে আহিছে, ভূমিহীন হয় নে নহয় তন্ন তন্নকে চৰকাৰে চাই তেওঁলোকক সমস্যাটো সমাধান কৰি দিয়ক। কিন্তু আমি গুৱাহাটী টিভি ষ্টুডিঅত বহি আমি তেওঁলোকক সন্দেহজনক নাগৰিক কৈ তেওঁলোকক ডিঙি চিপি হত্যা কৰাৰ পৰামৰ্শ দিম, এইটো হ'ব নোৱাৰে। কোনে পৰামৰ্শ নাই দিয়া ডাঙৰীয়া? আজি আজি যেনেকুৱা ধৰণে তেওঁ দিছে, এটা আইনৰ কথা কোৱা হৈছে। আজিৰ তাৰিখত এই সমস্যাটো এনেধৰণৰ এটা সমস্যা হ'ল যিটো মানুহে দেখিছে, তাৰপিছত প্ৰত্যেকজন নাগৰিকে আজিৰ দিনটোত অন্ততঃ তেওঁলোকে প্ৰত্যেকগৰাকী নাগৰিককে আপুনি প্ৰশ্নটো সুধি চাওক, প্ৰত্যেকৰ ভিন্ন ভিন্ন মন্তব্য আহিব। গতিকে তাৰ মাজত তেওঁ তেওঁৰ মন্তব্য দিছে আইনী প্ৰক্ৰিয়াৰ কথা, আইনী প্ৰক্ৰিয়া আমি পাতিম। আপোনালোকে আজি বৈঠক বহিলে, মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে কথা পাতিলে, মুখ্যমন্ত্ৰীগৰাকীয়ে কি আশ্বাস দিলে সেয়াও আমি পাতিম। কিন্তু মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ, কংগ্ৰেছৰ তৰফৰ পৰাও কিছু কথা জানিব বিচাৰিম। কাৰণ গৰুখুটিৰ যদি কথালৈ আহোঁ, প্ৰসংগ আমি শুনাপুৰলৈ পাছত আহিম, গৰুখুটিলৈ আহোঁতেও আপোনালোকৰ যি ভূমিকা আছিল সেয়া আমি দেখিছোঁ, গতিকে আপুনি তাত কি ক'ব? দ্বিতীয়তে আজি বিধায়ক অতুল বৰাই এটা কথা কৈ আছে যে দিছপুৰো দখল কৰিছে সেই বেদখলকাৰীয়ে, সেই সন্দৰ্ভত আপোনালোকৰ কি মতামত থাকিব? ধন্যবাদ পাপৰি। ৰাজ্যত প্ৰায় 63 লাখ ভূমি বেদখলকাৰীৰ কবলত পৰিছে। এতিয়া বেদখলকাৰী বুলি ক'লে আমি এতিয়া ভাৰতীয় নাগৰিক বা বাহিৰৰ পৰা অহা বুলি আমি ফটককৈ ক'ব নোৱাৰোঁ, কাৰণ মই নিজেই বিলাচীপাৰা সমষ্টিৰ মানুহ, তাতে বিভিন্ন ধৰণৰ গৰাখনীয়াৰ ফলত কিছু লোক বিস্তাৰিত হ'ব লগা হৈছিল আৰু চৰকাৰী মাটি বা ফৰেষ্ট লেণ্ডত তেওঁলোকে উপকাৰ কৰিছিলে।
কিন্তু সেই বুলি সেইখিনি মানুহক আমি বাংলাদেশী বুলি ক'ব নোৱাৰোঁ, তেওঁলোকে হাৰে হিমজুৱে অসমৰ মানুহ। কিন্তু কথাটো হ'ল যে যেতিয়া মানুহ বিস্তাৰিত হয় বা এটা ঠাইৰ পৰা আন ঠাইত যাব লগা হয় তেতিয়া তিনিটা কাৰণে বিশেষভাৱে কাম কৰে, এটা হ'ল শেল্টাৰ, এমপ্লয়মেণ্ট আৰু ছিকিউৰিটি। কিন্তু তাৰ মাজত আজিকালি এটা মটিভ সোমাই গৈছে, সেইটো মটিভ হ'ল বিভিন্ন সমষ্টিত যদি আমি কিছু মানুহ লৈ গৈ পেলাই তাতে যদি সংস্থাপিত কৰিব পাৰোঁ তেনেহ'লে সেই ঠাইখিনিৰ ভোটৰ যিটো পেটাৰ্ণ সেইটো চেঞ্জ হ'ব পাৰে। গতিকে এনেকুৱা ধৰণৰ যদি মটিভ লৈ কিছুমান মানুহে কৰি আছে তেনেহ'লে সেইটোত আমি চৰকাৰৰ দৃষ্টিগোচৰ কৰিব খুজিছোঁ যাতে এনেকুৱা পৰিৱেশ সৃষ্টি নহয়, সেইটো কংগ্ৰেছে হওক, বিজেপিয়ে হওক বা ৰাইজৰ দলে হওক, যোনে দল নহওক। কাৰণ আমি প্ৰকৃততে প্ৰথম আমি খিলঞ্জীয়া মানুহ, আমি অসমীয়া, আমাৰ সত্তাটোক প্ৰথমতে আমি জীয়াই ৰাখিব লাগিব, আমাৰ অধিকাৰটোক আমি জীয়াই ৰাখিব লাগিব, তাৰপিছতহে আমি বাহিৰৰ পৰা অহা বা তেনেকুৱা ধৰণৰ বস্তুত আমি মাত মাতিব পাৰোঁ। যদি আমাৰ সত্তাটোৱে নাথাকে তেনেহ'লে আমি জীয়াই থকাৰ কোনো কাৰণেই নাথাকিব, এই অসম দেশখনৰ এদিন অসমৰ নামটোৱে নোহোৱা হৈ যাব। গতিকে কথাবিলাক যেতিয়া আমি চাওঁ, আতি চাওক, প্ৰায় 4,00,000 খিলঞ্জীয়া মানুহৰ ভূমিহীন অৱস্থাত সৃষ্টি হৈ আছে। সেই ভূমিহীন মানুহৰ মাজত নিশ্চয় আমি কিছু মুছলমান মানুহ বুলিও ধৰিব লাগিব, কাৰণ আমি যদি ধৰ্মৰ ফালে লৈ যাওঁ তেনেহ'লে হিন্দু মুছলমান কৰিলে নহ'ব, আমি প্ৰকৃত মানুহ, তাৰ মাজতে বিভিন্ন ধৰ্মাৱলীয় মানুহ আছে, বিভিন্ন জনগোষ্ঠীয় মানুহ আছে। গতিকে এই 4,00,000 খিলঞ্জীয়া ভূমিহীন মানুহক যদি আমি ভূমি দিব পাৰোঁ তেনেহ'লে এই 4-5 বিঘা বা 10 বিঘাকৈ যদি দিলে তেনেহ'লে চাওক 63,00,000 ভূমি বেদখলকাৰীৰ পৰা নিজে নিজে মুক্ত হৈ আহিব। গতিকে এইবোৰ কথাবিলাকত আগবাঢ়ি যাব লাগে। আৰু দ্বিতীয় কথাটো, আপুনি এইমাত্ৰ সোণাপুৰৰ কথাটো কৈছে, মই ইতিমধ্যে দেখিছোঁ আমাৰ অতুল বৰা ডাঙৰীয়া, তেখেতে উপায়ুক্ত, মহানগৰ উপায়ুক্তক চিঠি এখন লিখিছে, তাতে লিখিছে পাৰঘুমা, কচুতলি, বেলতিলা হাজাৰ হাজাৰ মানুহ আহিছে, ইনফৰমেশ্যন দিছে, নদী পথাৰে হয়, কোনো ব্যৱস্থা যদি নলয় তেনেহ'লে ডিমৰুৱা, ডিমৰিয়াৰ, সোণাপুৰ আৰু হৰা পঞ্চায়ত সম্পূৰ্ণভাৱে মানুহে থাক হৈ। গতিকে এইটো বিজেপিৰ এজন বিধায়কে যেতিয়া কৈছে তাৰমানে এইটো ভয়ংকৰ কথা হ'ব ধৰিছে। প্ৰতিটো ডিষ্ট্ৰিক্টত যদি তেনেকৈ হাজাৰ হাজাৰ মানুহ বিভিন্ন ঠাইৰ পৰা যদি সংস্থাপিত হয় বা তেওঁলোকে যদি ট্ৰান্সফাৰ হয়, মই বাৰে বাৰে কৈছোঁ এটা মটিভ, তিনিটা কাৰণৰ ভিতৰত আৰু এটা কাৰণ থাকিব পাৰে মটিভ, সেই মটিভটো যদি অসমৰ খিলঞ্জীয়া মানুহৰ পৰিপন্থী হয় তেনেহ'লে সেইটোত সকলোৱে মাত দিব লাগিব। নিশ্চয়, মই আপোনাৰ ওচৰলৈ যাম ৰাইজৰ দলৰ তৰফ। আমি কিছু সময় পিছত আমি বিজেপিৰ পৰা তেওঁলোকৰ কথা আপুনি প্ৰথমতে শুনি লওক, গতিকে আমি এই মুহূৰ্তত আপোনাৰ ওচৰলৈ যাম। হয়, আপোনালোকৰ প্ৰতিক্ৰিয়া সন্দৰ্ভত, কাৰণ আপোনালোকে বিশেষভাৱে এই বিষয়টোৰ ওপৰত বহু বিশেষ এটা আপোনালোকে মাত নাই মতা, গতিকে মই কিছু কথা আপোনাৰ পৰাও জানিব ল'ব বিচাৰিম আমিনুল হক ডাঙৰীয়া। কিন্তু তাৰ পূৰ্বে এটা বিৰতি এইখিনিতে লৈ লৈছোঁ, এটা বিৰতি ল'ম, তাৰপাছত আমি পুনৰ উভতি আহি এই সন্দৰ্ভত আমি আলোচনা কৰিম। পাইথন ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়, মাইথন নিৰ্মাণৰ মানদণ্ড।